Hello everyone, welcome to my YouTube channel. Aro aji video to bahut special hoy karon moi pura jajuka hoy asu amar ghorot ahibo ekdom bidehor pura alohi hudur Philippines pura aro ki ki khana khom take okoman bhabi sinti aji din tu planning kori asu okoman kibai kibai bojar kori ahilu apnalokok dekhai diu bojar no kot goisil e kiba bhangile ki hoy heya বাতিয়াটা ভাঙি পেলাল বহুত বছৰ পুৰণা গ্লাছা এতিয়া মই গৈছিলোঁ বজাৰ বেলতলা বজাৰত গলোঁ বজাৰ সজা অলপ কৰিলোঁ কিন্তু মানে কি হয় মই এই দাঙি আনিবলৈ অসুবিধা পাই পিনি বেছি নানিলোঁ এনেই কেইটামান বস্তু লৈ পিনি গুচি আহিলোঁ গধূলি টাইমত এতিয়া নহয় এতিয়া বহুত বেছি ভিৰ জাম হৈ থকাৰ কাৰণে এতিয়া নাযাওঁ গধূলি টাইমত ভাবিছোঁ মানে অকণমান স্মাৰ্ট বজাৰ এইবিলাক মাৰ্টবিলাকতো যাম গৈ পিনি পুৰা বস্তু চস্তু অলপ পুৰা লগতে বজাৰ কৰি লৈ আহিম যেতিয়া যাতে আলহী আহি পিনি একো মানে কমি নাপায় তাৰ কাৰণে একদম ভাবিলোঁ গধূলি টাইমতে গাড়ীলৈ যাম আৰু বজাৰ চজাৰ কৰি গাড়ীতে উঠাই লৈ আহিম কাৰণ বাইকত আহিবলৈ আনিবলৈ বহুত বেছি কষ্ট হয় আৰু এই জামখনৰ ৰোডখনত সেইটো কাৰণে আমি দুটাই পুৰা কটা হাঁহ পায় নহয় হাঁহৰ মাংস মানে কটাকৈ লৈ দুটা মানুহে আমি কিমান খাম আৰু লগতে কিবাকিবি বজাৰ কৰি এতিয়া খানা আৰম্ভ কৰিছোঁ দিনটো কি কি আয়োজন হয় আপোনালোকক কৈ থাকিম চাই থাকক সকলোৱে ভিডিঅ'টো শেষলৈকে আৰু আপোনালোককো দেখাই আছোঁ আমাৰ স্পেচিয়েল গেষ্ট একদম ফিলিপাইনছৰ পৰা অহা গেষ্ট দেখাই আছোঁ কোন হয় কি হয় ভিডিঅ'টো চাই থাকিলেহে গম পাব বজাৰ কৰিবৰ কাৰণে মই আহি পালোঁহি বেলতলা বজাৰ ইয়াতে অকণমান বজাৰ কৰি মেলি লওঁ আৰু এক কিলো জলকীয়া দি দিব এইফালে আমাৰ বনি আছে খানা এয়া মাংস হৈছে হাঁহৰ মাংস এয়া কোমোৰা 20 টকা কোমোৰা 4 পিচ ইমান পাতল এইখন এতিয়া 20 টকা তাৰপিছত মইতো পিঁয়াজ চিয়াজ কাটি চব যোগাৰ কৰি থৈ গ'লোঁ ভাতটো মই পাতিছোঁ পাৰ্থই ধুনীয়াকৈ হাঁহৰ মাংস বনাই কাৰণে পাৰ্থই মাংস বনাই আছে মই বোলে এতিয়া নহয় আদা নহৰু কাটি দিব লাগে বজাৰত অকল এইখিনিয়ে বল পাৰিলোঁ এইখিনি শাক চব্জি লগতে আনিছোঁ মোৰ কটাৰী এখন আছে কটাৰী খালি নালটো মানে ভাগি এৰি গ'ল সেইটো কাৰণে কটাৰী নাল আনিছোঁ এইফালে শাক চব্জি এইখিনি আনিছোঁৱে পাৰ্থই আমি কেনেকৈ ধৰি আনোতে এইটো পেলাই পিনে ভাঙি ফাটি গ'ল তাৰপিছত এইবিলাক জলকীয়া চলিকাবিলাকতো আনিছোঁৱে নেমু দাম এনেকুৱাও 10 টকা এটা খালি সেইডোখৰত আমি হ'লচেলকৈ লৈছিলোঁ যে 20 টকাত 3টা দিছে আৰু নেমু নেমু খাব নোৱাৰা হৈ গৈছোগৈ নহৰু চহৰু এইবিলাক আৰু এইবিলাকে বজাৰ আৰু ঘৰৰ আৰু আমাৰ এনেই চচপেনটো সৰু আছিলে ডাঙৰ এটা আনো বুলি ভাবিলোঁ এইটোৱে পালোঁ এইটোকে লৈ গুচি আহিলোঁ আৰু আলহী আহিব যেতিয়া মাছ মাংসটো বনাই মেলি খোৱাব লাগিবই আৰু তাৰ কাৰণে আদা নহৰু লাগিব কিন্তু প্ৰত্যেক সময়তে আদা নহৰু গুচাই থকাটো সম্ভৱ নহয়গৈ সেইটো কাৰণে মই কি কৰিছোঁ এই যিখিনি নহৰু আছে গোটেই নহৰুখিনি মই গুচাই ধুনীয়াকৈ ইয়াতে টিফিনত ভৰাই ঢাকনখন ভালকৈ মাৰি ফ্ৰিজত ৰাখি থৈ দিম আৰু এনেকৈ নহৰুখিনি পানীত দি ৰাখিলে মানে কোমল হৈ যায় আৰু এনেকৈ ধুনীয়াকৈ বখলিয়াব পাৰি বহুত সহজ হৈ পৰে সেইটো কাৰণে মই প্ৰায় এনেকৈ কৰিয়ে ৰাখি দিওঁ কিন্তু আজি অলপ বেছিকৈ গুচাইছোঁ নহৰু যিমানখিনি আছিলে গোটেইখিনি গুচাইয়ে পেলাওঁ বুলি ভাবি গোটেইখিনি গুচাই পেলালোঁ মই সেইফালে নহৰু গুচাওঁ মানে ইয়াতে পাৰ্থ ইমান ধুনীয়াকৈ টেষ্টিকৈ একদম হাঁহৰ মাংস বনালে কি ধুনীয়া কালাৰে কি ধুনীয়া হৈছে এডোখৰ টেষ্ট কৰি চাওঁ চাওঁ লাগিছে কিন্তু খামেই আৰু ভাতেই খাম আৰু লগতে এইফালে বেঙেনা ফ্ৰাই কৰিছে এইটো যিহেতু ভাগি গ'ল এইটো মই চালাড বনাই পেলাওঁ তাৰপিছত আমি ভাতকেইটা খাই লওঁ ভাত খাই পিনি একদম ইম্পৰ্টেণ্ট এটা কাম আছে কামৰ কাৰণে যাওঁ আপোনালোকেতো গম পায় মই চব ঘৰৰ পৰাই কাম কৰি আছোঁ কিন্তু মোৰ এতিয়া টাইম আহি গৈছে অফিচ খোলা অফিচত ডেইলি যাবৰ কাৰণে তাৰ কাৰণে মই অফিচ চাৰ্জ কৰি আছোঁ গুৱাহাটীত একেৰাহে মানে বহুত দিনৰ পৰা বিচাৰি আছোঁ 4-5 দিনৰ পৰা ঘূৰি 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 ঘূৰি
মোৰছো বিষ হৈ গৈছেগে কিন্তু ফাইনালি দুটা অপচন আছে আমাৰ লগত আজি সাকে ফাইনাল কৰিম কোনটো কৰিম আপোনালোকক সকলোকে সববিলাক দেখাই থাকো দেখাই থাকি মানে তাৰ আগতে ভাতিটা খাই লও দি আচ্ছা খাই মানে পত্তা পত উলাইছো মানে যিজন মানুহৰ লগত কথা পাতিছিলোঁ তেওঁ আহি আছে মাতিছে এইফালে পাৰ্থ ৰেডি আমি গৈ কথা পতা পাতি আহোঁ জনাই আছোঁ বাৰু আপোনালোকক দেই বহুত ভাল বহুত এক্সাইটেড হৈ গ'লোঁ মানে আমাৰ অফিচটো প্ৰায় ফিক্স হ'লে আৰু আপোনালোকক নেক্সট ব্লগত দেখাম আৰু দেই এতিয়া তাতে দেখাবলৈ নহ'ল আমি আহি একদম পটাপট আহি পালোহি চিটি চেণ্টাৰ ঘৰ আহি পাই গ'লোহি বাহিৰত যি ৰ'দ ৰ'দত মই একদম পাগলা হৈ গৈছোঁ আৰু মই চিটি চেণ্টাৰৰ পৰা দুটা বস্তু আনিলোঁ আপোনালোকক দেখাই আছোঁ একচুৱেলি মই বহুত দিনৰ পৰা বিচাৰি আছিলোঁ দোকানত নাপাই পিনি মই তাতে পাম বুলি গম পাওঁ সেইটো কাৰণে তাৰ পৰাই আনিলোঁ চিটি চেণ্টাৰ ছুপাৰ 99ৰ পৰা আনিছোঁ আৰু যিসকলে গৈছে গম পায় তাতে কিমান ধুনীয়া কিউট কিউট বস্তু কিছুমান পায় দেখাই আছোঁ দেই চাই লওক এই দুটা কি কি আনিছোঁ দেখাই আছোঁ এয়া ৰ'ব খুলি লওঁ এখন হাতে মোবাইল ধৰি পিনি অসুবিধা হৈছে পৰিলে আকৌ ভাগিয়ে থাকিব এইকেইটা দেখা পাইছেনে কিমান ধুনীয়া কিউট হয় এইটো চিচাৰ হয় এইকেইটা টেমাকেইটা ওপৰত এইকেইটা অকণমান প্লাষ্টিক আছে এইটো যে ইমান মৰম লাগিছে কালাৰটো ভাল লাগিলে ইয়াতে মই ড্ৰাই ফ্ৰুটছ সোমোৱাম বুলি আনিছোঁ এইকেইটা কেনেকুৱা লাগিছে বাৰু টেমাকেইটা আপোনালোকৰ আৰু মানে চিটি চেণ্টাৰত ইমান উৎপাতকৈ পোৱা নহ'ল বা যোৱাৰ পাছত আৰু অফিচৰ কাৰণে আমি যিহেতু কথা পাতিবলৈ গৈছোঁ সেইটো কাৰণে তাতে কোনো ভিডিঅ' চিডিঅ' কৰা নহ'ল নেক্সট ব্লগবিলাক চাই থাকিব আমাৰ অফিচটো অপেনিং পূজা চূজা কৰা বা আদি কৰি সববিলাক দেখাম আপোনালোকক আমাৰ লোকেশ্যন ক'ত কি খুলিছোঁ গোটেইবিলাক দেখাই থাকিম আগৰ ভিডিঅ'বিলাকো চাই থাকিব দেই সকলোৱে ইমান বিজি গৈছে নহয় দিনটো মানে মোৰ মানে একো এতিয়া মাত মাতিবলৈ মন যোৱা নাই এতিয়া আকৌ দোকানত যাওঁ বজাৰ কৰিবৰ কাৰণে এতিয়াও বহুত বস্তু আনিব আছে ওলাই যাওঁ আৰু ফাৰ্ষ্টতে আমি কিনিছোঁ চাহপাত আমি যিহেতু চাহ নাখাওঁ তাৰ কাৰণে ঘৰত চাহপাত নাথাকে ঘি কি অন্নপূর্ণা ঘি নাই নেকি দুই মোনা হৈছে বজাৰ একদম ভাগৰি চাগৰি গৈছো কি কম এয়া দেখিছে না বাল্টিটো এক বাল্টি মানে মোনাটো এক মোনা এইখিনি কি কি আনিছোঁ অকণমান দেখাই দিছোঁ আৰু চব বস্তুটো অলপ ভালকৈ যোগাৰ কৰি লৈছোঁ যাতে আৰু দোকান গৈ থাকিব নালাগে এইটো মই চাহ 5 কেজি কিনিছিলোঁ কাৰণে এই বাল্টিটো পাইছোঁ এইটো চাহপাত একোৱাই আনিছোঁ কাৰণ আমিতো চাহ নাখাওঁৱেই আৰু এইবিলাক অকণমান আৰু যিবিলাক ঘৰত দৰকাৰ হয় সেইখিনি বস্তু আৰু এই মোনাটোত আনিছোঁ এইটো বিস্কুট চিস্কুট ঘি তাৰপিছত এইবোৰ দালি চালি এনেকৈ কৰি লং ইলাচি এইবিলাক বস্তু চেনি যিহেতু নাখাওঁৱেই চেনি নাথাকে আমাৰ ঘৰত গোটটো শেষ হৈছে আৰু খাওঁ কিন্তু শেষ হৈছে দালি চালি এইবিলাক চব লৈ আহিছোঁ এতিয়া মই কিটচেনটো মানে গোটেইটো মানে অৱস্থা নাইকিয়া হৈ আছে মই সেইটো কাৰণে এফালে বাচন ধুবৰ কাৰণে লাগি গ'লোঁ গোটেই বেচিন ভৰ্তি হৈ আছে গোটেইবিলাক আৰু পাৰ্থই এফালে যিহেতু ভাল হয় চাহপাতখিনি বোলে চাহ খোৱাই নাই বহুত দিনে হ'ল চাহ বনাওঁ বুলি পাৰ্থই সেইফালে চাহ বনাইছে মই এফালে বাচন ধুইছোঁ মানে বহুত কাম আছে কিটচেনটো কি ক'ম আৰু কাম কৰি থকা মাজতে মই মিটিং কৰিলোঁ মিটিং 1.5 ঘণ্টামান হৈ গ'ল তাৰপিছত তাৰ মানে কাম চামবোৰ এইবোৰকে গোটেই সোপা এনেকৈ পেলাই পিনি মই মিটিঙত লাগি
এতিয়া আজৰি হৈ মেলি আহিছো দিনত বহুত কাপোৰ চাপোৰ এগাল ধুইছিলো সেইবোৰ বিজনেছ না ঠিক কৰি কাপোৰ যাবিবলৈ আছে ওহো ইমান যে কাম এতিয়া পাকঘৰটো দেখাইছো চাওকচোন কি অৱস্থা হৈ আছে এনেকুৱা হৈ আছে গোটেই একেবাৰে অৱস্থা নাইকিয়া হৈ আছে ক'ত কি আছে মানে ঠিকনা নাই একদম এইবিলাক চব ধুই মেলি চাফা কৰি লওঁ তাৰপিছত কিচেন চিক চাকা চাক কৰি মুখ চুখ ধুই আৰু হৈ যাম মোৰ গোটেই পাকঘৰৰ কাম হৈ গৈছে চাকা চাক হৈছেনে বাৰু চাফা একদম ধুনীয়া ক্লিন কৰি ৰাখি দিছোঁ ৰাতিপুৱা পানী চানী চব গৰম কৰি ৰাখি দিছোঁ উঠি পিনি যাতে একো মই কৰি থাকিব নালাগে চব এনেকুৱাকৈ ক্লিন কৰি ৰাখি দিছোঁ মোৰ নিচিনা কোনে কোনে ৰাতি কিচ্ছেনটো চাফা কৰি থয় ৰাতিপুৱা মানে উঠি পিনি মানে মূৰটো গৰম কৰিব আৰু আজি বহুত বেছি কাম কৰিলোঁ একদম ভাগৰি জুগৰি কিবা হৈ গৈছোঁ আৰু কাম ভিডিঅ' বনাব নোৱাৰোগৈ আৰু নেক্সট ব্লগত আপোনালোকক দেখাই আছোঁ আমাৰ বিদেশৰ পৰা অহা আলহী আজিলৈ আহোঁ ভিডিঅ'টো শেষ কৰিলোঁ আৰু আজি নেক্সট ব্লগত লগ পাম দেই সকলোকে বাই বাই